নমস্কার আপুনি চাই আছে দ্রুত সংবাদ মই জয়ন্ত মাধব গোস্বামী কলা ক্ষেত্রত কৃষি বিভাগৰ যন্ত্রপাতি বিতৰণ অনুষ্ঠান মুখ্য অতিথি হিচাপে অংশগ্রহণ মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ লগতে কৃষি মন্ত্রী অতুল বৰাৰ কৃষি যন্ত্রপাতি সমূহ লাভ কৰা সমিতি সমূহৰ সৈতে বাৰ্তালাপত মিলিত হয় মুখ্যমন্ত্রী এই অনুষ্ঠানতে ভূমি স্বাস্থ্য পত্র বিতৰণ কৰা হয় ইয়াৰ উপৰিও ভার্চুয়েলি মুকলি কৰে এটি কৃষি জ্ঞান কেন্দ্ৰ ৰোটা ভিতৰত অতুল বৰা কাখত লৈ চালকৰ কাখত বহিল মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা ৰাজ্যত পুনৰ নিযুক্তি প্ৰক্ৰিয়াৰ ক্ষেত্ৰত সবল খোজ জিএমচিএইচৰ প্ৰেক্ষাগৃহত মুখ্যমন্ত্রীৰ উপস্থিতিত নিযুক্তি পত্ৰ বিতৰণী অনুষ্ঠান 385 গৰাকী প্ৰাৰ্থীক নিযুক্তি পত্ৰ বিতৰণ মুখ্যমন্ত্রী কারিকরী শিক্ষা সঞ্চালকালয়ত 183 গৰাকী উচ্চ শিক্ষা সঞ্চালকালয়ত 81 গৰাকী ৰাজ্যিক শিক্ষা গৱেষণা আৰু প্ৰশিক্ষণ পৰিষদত 20 গৰাকীক প্ৰবক্তা নিযুক্তি দিয়াৰ লগতে স্বাস্থ্য আৰু পৰিয়াল কল্যাণ বিভাগত 101 নিযুক্তি পত্ৰ বিতৰণ অসম বিধানসভাৰ সচিবালয়ৰ কৰ্মচাৰীৰ হাহাকাৰ সচিবালয়ৰ শতাধিক কৰ্মচাৰীলৈ কাৰণ দৰ্শোৱাৰ জাননী গান্ধী জয়ন্তীৰ অনুষ্ঠানত উপস্থিত নথকাৰ বাবে কঠোৰ সিদ্ধান্ত সচিবালয়ৰ কৰ্মচাৰীৰ সেৰেঙা উপস্থিতিক লৈ অসন্তুষ্ট হৈছিল উপাধ্যক্ষ ডক্টৰ নুমল মমিন 1 অক্টোবৰত জাননী দি সকলোকে গান্ধী জয়ন্তীৰ কাৰ্যসূচীত অংশ ল'বলৈ নিৰ্দেশ দিছিল সচিবালয়ে কিন্তু উপস্থিত নাছিল তাৰ উত্তৰ 7 দিনৰ ভিতৰত দিয়াৰ নিৰ্দেশ উত্তৰ যদি পতিয়নযোগ্য নহয় তেন্তে দৰমহা কৰ্তন হ'ব আৰু অন্যান্য পদক্ষেপ লোৱা হ'ব বুলি কোৱা হৈছে পেলেষ্টাইনৰ বিৰুদ্ধে ইজৰাইলৰ যুদ্ধ বন্ধ কৰাৰ দাবীত ভাৰতৰ বাওঁপন্থী দলসমূহৰ প্ৰতিবাদ গুৱাহাটী ক্লাবৰ ৰোটাৰীত অনুষ্ঠিত হয় এই প্ৰতিবাদ ভাৰতত নিৰ্মিত যুদ্ধাস্ত্ৰ ইজৰাইললৈ যোগান বন্ধ পেলেষ্টাইনক স্বাধীন ৰাষ্ট্ৰ হিচাপে স্বীকৃতি প্ৰদানৰ দাবীত এই প্ৰতিবাদ বড়োকছাৰী স্বায়ত্তশাসিত পৰিষদৰ বিয়াগুম কেলেংকাৰী চি এম ভিজিলেঞ্চত হাজিৰ নিপন ধলুৱা ছবি নিৰ্মাতা নিপন ধলুৱাই পৰিষদৰ ঠিকাৰ কাম কৰাৰ নামত লুটিছিল কোটি কোটি টকা পৰিষদৰ দুৰ্নীতিক লৈ চি এম ভিজিলেঞ্চত গোচৰ ৰুজু হোৱাৰ পাছতে পলায়ন কৰিছিল নিপন ধলুৱাই পাকিস্তানৰ কৰাচীত ভয়ংকৰ বিস্ফোৰণ কৰাচীৰ জিন্না আন্তঃৰাষ্ট্ৰীয় বিমানবন্দৰৰ সমীপত হোৱা বিস্ফোৰণত 3 জনকৈ চীনা অভিযন্তাৰ মৃত্যু আহত আন 17 গৰাকীকৈ লোক বিস্ফোৰণৰ বলি হোৱা অভিযন্তাৰ দলটোৱে সিন্ধ প্ৰদেশৰ এটা জলবিদ্যুৎ প্ৰকল্পত কাম কৰি আছিল পাকিস্তানৰ বেলুচিস্তানৰ বিচ্ছিন্নতাবাদী দল বেলুচিস্তান লিবাৰেশ্যন আৰ্মীয়ে ইতিমধ্যে বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে শেহতীয়াকৈ বেলুচিস্তান লিবাৰেশ্যন আৰ্মীয়ে দেশখনৰ ভিন্ন প্ৰান্তত বিভিন্ন প্ৰকল্পত কাম কৰি থকা চীনা নাগৰিকক আক্ৰমণৰ লক্ষ্য কৰি লৈছে কটন বিশ্ববিদ্যালয়ত পুনৰ ভোটগণনা স্থগিত মহাধিবক্তাৰ পৰামৰ্শৰ বাবে কৰ্তৃপক্ষই স্থগিত ৰাখিছিল ভোটগণনা ভোটগণনা স্থগিত হোৱাক লৈ পুনৰ কটনৰ শিক্ষাৰ্থীৰ প্ৰতিবাদ স্থগিত নৱনিৰ্বাচিত ছাত্ৰ একতা সভাৰ শপত গ্ৰহণ অনুষ্ঠান ডুমডুমাৰ চামডাঙত চাঞ্চল্যকৰ ঘটনা চামডাং চাহ বাগিচাৰ প্ৰৱেশ পথত থকা জিৰণিচৰাত এটা অচিনাক্ত মৃতদেহ চিপ লৈ থকা অৱস্থাত উদ্ধাৰ বৰ্তমানলৈকে উদ্ধাৰ হোৱা নাই মৃত যুৱকজনৰ পৰিচয় চোৰাংগৰ বিৰুদ্ধে যমুনামুখ আৰক্ষীৰ অভিযান নগাঁও ৰূপহীৰ পৰা লুটুমাৰীলৈ লৈ যোৱা অৱস্থাত যমুনামুখত চলোৱা তালাচী অভিযানত 12টাকৈ চোৰাংগৰুসহ এখন বলেৰো বাহন জব্দ আৰক্ষীৰ লগতে বাহনখনৰ চালক নজৰুল ইছলাম আৰু হেণ্ডিমেন জাহাংগীৰ আলমকো আটক মধ্য অসমৰ ঐতিহাসিক পাঁচুৰজাৰ শ্ৰেষ্ঠতম ৰাজ্য টুপাকুচিৰ ৰজাৰ ৰাজ অভিষেক সম্পন্ন দেওবাৰে দিনযোৰা কাৰ্যসূচীৰে অনুষ্ঠিত হয় এই ৰাজ অভিষেক টুপাকুচি ৰাজ্যৰ ৰাজ পৰিষদৰ সৰ্বসন্মত সিদ্ধান্ত মৰ্মে টুপাকুচিয়া ৰজাৰ বংশধৰ অজিত সিংহ ডেকাক ৰজাৰ স্বীকৃতি অজিত সিংহ ডেকাৰ পিতৃ টিকেন্দ্ৰজিত সিংহ আছিল ঐতিহাসিক টুপাকুচি ৰাজ্যৰ শেষৰজন ৰজা কেইবা শতাধিক লোকৰ উপস্থিতিত ৰাজ পৰিষদ বৰ্গই ৰাজ অভিষেক অনুষ্ঠিত কৰি অজিত সিংহ ডেকাক প্ৰতীকী ৰূপত ৰজাৰ মৰ্যাদা দিয়া হয় ৰজাক পৰম্পৰাগত নীতি নিয়মেৰে নোৱাই ধুৱাই সাজ পোছাক পিন্ধাই হাতত তৰোৱাল তুলি দি পাঁচো ৰজাৰ অন্যতম হৰা ৰজা খাইগড় আৰু মিকিৰ ৰজাৰ উপস্থিতিত এই ৰাজ অভিষেক সম্পন্ন কৰা হয় কৃষ্ণাই কৈলাশাস্ত্ৰত ভয়ংকৰ খহনীয়া মেঘালয়ৰ ঢলপানীয়ে তাণ্ডৱ চলোৱাৰ পিছত এতিয়া খহনীয়াৰ কালৰূপ কৃষ্ণাই নিৰ্বুকুত জাহ গ'ল কৃষ্ণাই কৈলাশাস্ত্ৰ সংযোগী গড়কাপ্তানী পথৰ 80% অংশ বিগত কেইবাদিন ধৰি চলি থকা নেৰেনেপেৰা বৰষুণৰ ফলত কৃষ্ণাই নৈৰ প্ৰবল সোঁতে সৃষ্টি কৰা গৰা খহনীয়া এতিয়া হাহাকাৰ পৰিৱেশৰ সৃষ্টি হৈছে কৈলাশাস্ত্ৰ অঞ্চলৰ 4খনকৈ গাঁৱত খহনীয়াৰ বিষয়টো কিছুদিন পূৰ্বে জিলা প্ৰশাসন তথা স্থানীয় বিধায়কক অৱগত কৰা হৈছিল যদিও কোনো ব্যৱস্থা গ্ৰহণ নকৰাৰ অভিযোগ ৰাইজৰ খহনীয়াৰ ফলত কৃষ্ণাই কৈলাশাস্ত্ৰ সংযোগী পথছোৱাৰে বন্ধ হৈ পৰিছে 4চকীয়া 3চকীয়া বাহনৰ চলাচল অতি সোনকালে বিভাগীয় কৰ্তৃপক্ষই ব্যৱস্থা গ্ৰহণ নকৰিলে সম্পূৰ্ণ যোগাযোগ বন্ধ হৈ পৰিব 4খন গাঁৱৰ ৰাইজৰ ডবকা আৰক্ষীৰ জালত এটা গভাই চোৰ ডবকাৰ 1 নম্বৰ ৱাৰ্ডত ৰাইজে ধৰি গতাই দিয়ে ডবকা আৰক্ষীক চোৰটোৰ পৰা জব্দ সুগন্ধি অগৰুকাঠৰ লগতে বহু আপত্তিজনক নথি পত্ৰ ধৃত চোৰটো কামপুৰ থানাৰ অন্তৰ্গত কুম্ভীৰডুবি গাঁৱৰ জমিৰ হুছেইন
মহানগরীর লিচুবাগানত জলবর্ধর এজন নিরাপত্তারক্ষীর মৃতদেহ উদ্ধার, নিজ বাসগৃহত চিপ লওয়া অবস্থাত উদ্ধার। মনোজ বর্মনের মৃতদেহ নিজ কন্যা আর শাহুয়েকে সোমবারে পুয়ার ভাগত প্রত্যক্ষ করে বর্মনের মৃতদেহ। পারিবারিক কন্দলের বাবে মনোজ বর্মনে আত্মহত্যা করার সন্দেহ, নিরাপত্তারক্ষীজনের বাসগৃহ দিসপুর আরক্ষী উপস্থিত হয়ে আরম্ভ করেছে তদন্ত। নগাঁও আরক্ষীর জালত সংখ্যালঘু নেতা আবু বকর সিদ্দিক, সংখ্যালঘু সংগ্রাম পরিষদের কেন্দ্রীয় কার্যকরী সভাপতি আছিল সিদ্দিক, ড্রাগ সরবরাহর গোচর জড়িয়ার গ্রেপ্তার সিদ্দিকক উজনি লৈ মিয়া শ্রমিক যাত বাধা প্রদান করার মুখ্য ভূমিকা লৈছিল সিদ্দিকে। জামুগুড়িহাটর মহে খাটি গাঁওয়ার নামঘরত নিশা চুরার উপদ্রব, নামঘরের নগদ ধনের লগতে কাঁহ পিতলের লক্ষাধিক সামগ্রী লৈ উধাও হয় চোর, নামঘরত থকা গুণমালা পুথিখন ফালি চেরি লণ্ডভণ্ড করে চুরার দলটোয়ে। গুৱাহাটীর পানীখাইটি স্থিত একটা উদ্যোগে ভয়াবহ বিপদ মাতিছে পানীখাইটি অঞ্চলবাসীল, একটা ব্যক্তিগত কারখানায় অঞ্চলটির মাটি পানি বায়ু প্রদূষণ করার অভিযোগ রাইজর, যার ফলত বিভিন্ন রোগত আক্রান্ত হয়েছে অঞ্চলটির বাসিন্দাসকল। ইপিনে অঞ্চলটির রাইজে পানীখাইটি আরক্ষীক সমগ্র ঘটনা লিখিতভাবে অবগত করাত ঘটনাস্থলীত আরক্ষী উপস্থিত হয়ে তদন্ত চলায় শীঘ্রেই ব্যবস্থা গ্রহণ করার আশ্বাস প্রদান করেছে অঞ্চলবাসী। দবকার জাবরাখোয়া চারিলেনযুক্ত রাষ্ট্রীয় পথত ভয়ঙ্কর দুর্ঘটনা, দুর্ঘটনার থিতাতে মৃত্যু রাকেশ শাহু নামের এগারী বাইক আরোহী, দ্রুতবেগী বাইকখনে নিয়ন্ত্রণ হেরুয়াই ডিভাইডারত খুন্দা মরার ফলত সংঘটিত হয় এই দুর্ঘটনা। দুর্গাপূজার প্রাক্ষণত করিমগঞ্জত পাচলি লৈ হাহাকার অবস্থা, বিগত কিছুদিনের হুড়া নেড়ে নেপেড়া বরষুণের ফলত নষ্ট হয়েছে বহু পাচলি, যার বাবে করিমগঞ্জের পাইকারী বজারত নাটনি হয়েছে পাচলি। শিবসাগরের দহটা জাতীয় সংগঠনের স্মার্ট মিটারের বিরুদ্ধে প্রতিবাদ, শিবসাগরের দোলমুখ চারিআলির প্রতীকী স্মার্ট মিটার দাহ করে প্রতিবাদ সাব্যস্ত, প্রতিবাদকারী বিভিন্ন সরকার বিরোধী স্লোগান দিয়ে প্রতিবাদ সাব্যস্ত। গুৱাহাটীর গণেশ মন্দিরের সমীপত ভয়ঙ্কর দুর্ঘটনা, বাইক আর সুইফট ডিজায়ার বাহনের মাজত মুখামুখি সংঘর্ষ, এই দুর্ঘটনায় গুরুতরভাবে আহত বাইক আরোহী এজন যুবক আর এগারী যুবতী, দুর্ঘটনা সংঘটিত হওয়ার পাছতেই সুইফট ডিজায়ার বাহনখন পলায়ন। মহানগরীর জুরুদর উড়ান সেতুর উপর ভয়ঙ্কর দুর্ঘটনা, দেওবারী নিশা খুড়ার রাগীত মাতাল হয়ে এখন বাহনত অহা এহাল যুবক যুবতী সংঘটিত করে দুর্ঘটনা, নিশা উড়ান সেতুর উপর দুর্গাপূজা উপলক্ষে লাইট লগাই থাকার সময় সংঘটিত হয় এই দুর্ঘটনা। খুড়ার রাগীত মাতাল যুবক যুবতীর মহিন্দ্রা এক্সিউভি বাহনখনে মহতিয়াই নিয়ে এখন স্কুটি সহ লাইট লগা কামত ব্যবহৃত যোদ্ধা বাহনক, দুর্ঘটনায় গুরুতরভাবে আঘাতপ্রাপ্ত স্কুটি চালক আর বাহনখনত অহা যুবক যুবতীক জিএমসিএইচত ভর্তি। কলিয়াবরের হাতিমুড়াত ঢেকিয়াপতিয়া বাঘর সন্ত্রাস, বাঘর মুখামুখি হল খড়ি আনবলে যা এজন স্থানীয় লোক, সাইকেলত খড়ি আনি থাকতে পথর কাষতে রই থাকা বাঘরে মুখামুখি লোকজনের, পরবর্তী সময় স্থানীয় লোকে হৈ চৈ করা ধাবিল গুছি যায় বাঘটো। কলিয়াবরের সোনারী গাঁওয়ার বন্যাহস্তির উপদ্রব, খাদ্যর সন্ধানত জনাঞ্চলত বিচরণ বন্যাহস্তির, দেওবারী নিশা জনাঞ্চলত বন্যাহস্তির জাগ দেখি হুয়া দুয়া লাগে রাইজর মাজত, প্রতি নিশা বিনিদ্র রজনী কটোয়া রাইজর তীব্র ক্ষোভ বন বিভাগের বিরুদ্ধে। নুমলীগড়ত মরঙী মৌজাত দিন দুপুরত বন্যাহস্তির উপদ্রব, হাতির উপদ্রবত ঘরের ওলাই যাব নারা হয়েছে আবাসীসকল, যাক যাক বন্যাহস্তির বিচরণত ত্রস্তমান সাধারণ জনতা, দিনের ভাগতে ঘর ভাঙি লণ্ডভণ্ড করেছে বন্যাহস্তির জাকে। তিতাবরের উজনি ননীগাঁওত বন্যাহস্তি সপ্তাহ পালন করবলগে বিপদত বন বিভাগ, বন্যাহস্তি সপ্তাহ উপলক্ষে বন্যাহস্তির উপদ্রব চলোয়া অঞ্চলটোর স্থানীয় রাইজর টর্চ লাইট বিতরণ করে দায়িত্ব সামরিলে বন বিভাগে, অনুষ্ঠানত একাংশ লোকে টর্চ লাইট নোপাত বন বিভাগক বেড়ি ধরে জবাবদিহি করে। কলিয়াভোমোরা সেতুর তলত ব্রহ্মপুত্র খহনিয়ায় ভয়ঙ্কর রূপ লৈছে, কলিয়াবরের চুলুঙত চপরা চপরে খহিছে নৈর পার, কলিয়াভোমোরা দলঙর দক্ষিণ মূরর গাইড বান্ধর সমীপত খহনিয়ায় লৈছে ভয়ঙ্কর রূপ, নিতো চপরা চপরে মহাবাহুর বুকুত জাহ গৈছে বিঘায় বিঘায় মাটি। দক্ষিণ কামরূপর গরৈমারী বরখাত গাঁওত ভয়ঙ্কর অগ্নিকাণ্ড, গাঁওখনের আসুরুদ্দিন নামের লোকজনের ঘরত সংঘটিত হয় এই ভয়াবহ অগ্নিকাণ্ড, রান্ধনি ঘরের অগ্নিকাণ্ডর সূত্রপাত হওয়ার সন্দেহ স্থানীয় লোকর, অগ্নিকাণ্ডত গুরুতরভাবে আহত আসুরুদ্দিন। রাজ্য সরকারে এতিয়া 25% শিশুক বেসরকারি বিদ্যালয়ত সরকারি খরচত পড়ার পরিকল্পনা গ্রহণ করেছে, সরকারের এই সিদ্ধান্ত পুনর্বিবেচনা করার আহ্বান অসম রাজ্যিক প্রাথমিক শিক্ষক সম্মিলনীর প্রধান সম্পাদক রাতুল গোস্বামী। ঢেকিয়াজুলি খণ্ড প্রাথমিক শিক্ষক সম্মিলনীর 49 সংখ্যক বিশেষ অধিবেশন, এই অধিবেশনত রাজ্যিক প্রাথমিক শিক্ষক সম্মিলনীর প্রধান সম্পাদক রাতুল গোস্বামী অংশগ্রহণ করে রাজ্য সরকার আর শিক্ষা বিভাগের ক্যাডবোর্ড নীতিক সমালোচনা করে। মাজুলীর ভকত চাপুরীর ব্রহ্মপুত্র ব্যাপক খহনিয়া, প্রতিদিনে বিঘায় বিঘায় কৃষিভূমি জাহ গৈছে ব্রহ্মপুত্রর বুকুত, নেড়ে নেপেড়া বরষুণের ফলত ব্রহ্মপুত্রর জলপৃষ্ঠ বৃদ্ধি পাত আর নদীত পানি বড়াত মাজুলীর ভকত চাপুরীত খহনিয়ায় ধারণ করেছে ব্যাপক রূপ।
এইবার গায়কৰ ৰূপত দেখিবলৈ পোৱা হল মৰিয়নি বিধায়ক ৰূপজ্যোতি কৰ্মীক জনপ্ৰিয় সংগীত শিল্পী জুবিন গাৰ্গৰ জনপ্ৰিয় গীত মায়াবিনী আৰু দীপেন বৰুৱাৰ এটি গীত গালে মৰিয়নিৰ বিধায়ক গৰাকীয়ে জামুগুৰিহাটৰ ৰঙাচুকুৱাত প্ৰথম বাৰ্ষিক কৰম পূজা উদযাপন অসম চাহ জনজাতি ছাত্ৰ সন্থা নৰদুৱাৰ শাখাৰ সৌজন্যত আৰু ৰঙাচুকুৱা উপশাখা কমিটিৰ তথা ৰাইজৰ সহযোগত প্ৰথম বাৰ্ষিক কৰম পূজা উদযাপন বাক্সাৰ বৰবৰীত 40 সংখ্যক বাথৌ পূজাৰ ব্যাপক প্ৰস্তুতি 9 অক্টোবৰৰ পৰা 8 দিনীয়াকৈ অনুষ্ঠিত হয় বাথৌ পূজা 9 অক্টোবৰৰ পৰা 8 দিনীয়াকৈ অনুষ্ঠিত হ'ব বাথৌ পূজা বৰবাৰী অঞ্চলৰ 36টা চুবুৰীৰ উমৈহতীয়া এই বাথৌ পূজাক লৈ চলিছে বৃহৎ প্ৰস্তুতি প্ৰায় 15 লাখ টকা বাজেট ধাৰ্য কৰা হৈছে পূজাত উত্তৰাখণ্ডৰ দেহৰাদুনৰ মাল্টিপাৰ্পাজ ইনডোৰ ষ্টেডিয়ামত ৰাষ্ট্ৰীয় বেল্ট ৰেচলিং মাছ ৰেচলিং আৰু প্ৰেংকাৰেশ্যন প্ৰতিযোগিতাৰ সামৰণি প্ৰতিযোগিতাত অসম বেল্ট ৰেচলিং মাছ ৰেচলিং আৰু প্ৰেংকাৰেশ্যন সংস্থাৰ 31জনীয়া খেলুৱৈ দলে অংশগ্ৰহণ কৰি 18টা পদক অৰ্জন কৰে তাৰাজুলি চাহ বাগিচাত অনুষ্ঠিত দ্বিতীয় বাৰ্ষিক ফুটবল প্ৰতিযোগিতা তাৰাজুলি চাহ বাগিচাৰ যুৱ সংঘৰ উদ্যোগত অনুষ্ঠিত এই ফুটবল খেলখনৰ চূড়ান্ত খেলত তাৰাজুলি এফ চি দলে 3-0 গ'লত টংলা দলক পৰাস্ত কৰি বিজয়ী হয় আহোম ৰাজত্বকালত প্ৰতিষ্ঠিত শিৱসাগৰৰ দীঘমুখৰ ৰামখা পীঠত জাক জমকতাৰ পৰিৱৰ্তে সাত্বিক পৰম্পৰাৰে এইবাৰো দুৰ্গা পূজা উদযাপনৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ হৈছে শক্তি সাধনাৰ পীঠ ৰামখা পীঠ দেৱালয়ত স্বৰ্গদেৱ লক্ষ্মীসিংহৰ কালৰে পৰা দুৰ্গোৎসৱ উদযাপিত হৈ আহিছে প্ৰত্যেক বছৰে উদযাপন কৰি অহা ৰামখা পীঠৰ দুৰ্গা পূজাত উজনি অসমত তিনিচুকীয়া লখিমপুৰ ডিব্ৰুগড় যোৰহাট দেৰগাঁও গোলাঘাট আদি বহু অঞ্চলৰ পৰা ভালেসংখ্যক লোকৰ সমাগম ঘটে শৰৎকালীন পূজাত এই পীঠখনৰ চাৰিওপাশৰ নৈসৰ্গিক পৰিৱেশে মন্ত্ৰমুগ্ধ কৰি তুলিছে দেশী বিদেশী পৰ্যটকক শাৰদীয় দুৰ্গোৎসৱক লৈ কলিয়াবৰত উখল মাখল পৰিৱেশ দেৱীৰ প্ৰতিমাক জীৱন্ত ৰূপ দিয়াত ব্যস্ত হৈ আছে দুই যুৱতী কলিয়াবৰৰ নাম কামাখ্যা গাঁৱৰ সবিতা পাল আৰু ৰুবি পালে দেৱীৰ প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত হৈ আছে প্ৰয়াত পিতৃৰ পদাংক অনুসৰণ কৰি বিগত প্ৰায় 40 বছৰে এই শিল্পৰ সৈতে জড়িত হৈ আছে পৰিয়ালটো কাছাৰ জিলাৰ উদাৰবন্দত দুৰ্গা পূজাক লৈ ব্যাপক উৎসাহ উদ্দীপনা উদ্বোধন হ'ল আটকধুনীয়া আবুধাবিৰ হিন্দু মন্দিৰৰ আৰ্হিত পূজা মণ্ডপ বন্তি প্ৰজ্বলনেৰে মণ্ডপ উদ্বোধন কৰে বিশিষ্ট অতিথি তথা শিলচৰৰ ৰামকৃষ্ণ মিছনৰ সম্পাদক গণধিশা নন্দজী মহাৰাজে ৰাজস্থান আৰু দিল্লীৰ পৰা অনা ক্ৰিষ্টেল শিলেৰে নিৰ্মাণ কৰা হৈছে দুৰ্গাৰ মূৰ্তি পূজাৰ মণ্ডপ আৰু মূৰ্তি নিৰ্মাণ কৰিছে পশ্চিমবংগৰ 55জনীয়া দলে লগতে কাল্পনিক আকাৰৰ এখন দলঙৰ ওপৰেৰে উঠি ৰাম মন্দিৰৰ আৰ্হিৰ মন্দিৰ দৰ্শন কৰাৰ ব্যৱস্থা কৰা হৈছে ভক্তৰ কাৰণে দক্ষিণ কামৰূপৰ গৰৈমাৰীত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ নিদৰ্শন গৰৈমাৰী বাৰোৱাৰী দুৰ্গা পূজাত মুছলমানসকলে বিগত 70 বছৰ ধৰি সহায় সহযোগিতা আগবঢ়াই আহিছে প্ৰয়াত মামণি ৰেশম গোস্বামীৰ বাসভূমি বৃহত্তৰ গৰৈমাৰীত প্ৰতি বছৰৰ দৰে এইবেলি মুছলমানসকলে ভাগ লৈছে দুৰ্গা পূজাত সমাগত শাৰদীয় দুৰ্গোৎসৱ দুৰ্গা দেৱীৰ প্ৰতিমাত শেষ পৰক দিয়াত ব্যস্ত মৃৎশিল্পীসকল ৰহাৰ হৰগৰি শিল্পালয়ৰ শিল্পী যাদৱ পাল আৰু তেওঁৰ পৰিয়াল এতিয়া ব্যস্ত দেৱীৰ প্ৰতিমাত শেষ পৰক দিয়াত সৰু ডাঙৰ আকৃতিৰ বিভিন্ন প্ৰতিমা নিৰ্মাণ কৰিছে যাদৱ পালে শিৱসাগৰৰ বাৰোৱাৰী পূজা সমিতিয়ে এইবাৰ 91 সংখ্যক দুৰ্গা পূজা উদযাপন কৰিব অসমীয়া বোলছবি জগতৰ ইতিহাস তথা জয়যাত্ৰা তুলি ধৰাৰ প্ৰয়াস কৰা হৈছে এই পূজা মণ্ডপত এইবাৰ সমগ্ৰ গোৱালপাৰা জিলাখনৰ ভিতৰতে এক আকৰ্ষণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে মধ্য দুদিনৰ পূজা মণ্ডপ বিখ্যাত কেদাৰনাথ মন্দিৰৰ আৰ্হিত প্ৰায় হুবহু ৰূপত মূল মণ্ডপ তৈয়াৰ কৰা হৈছে মণ্ডপত থাকিব বৰফৰ পাহাৰ শিল নৈ নিজৰা ৰাজ্যৰ লগতে চুবুৰীয়া ৰাজ্য পশ্চিমবংগতো দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি দুৰ্গা পূজাত ভক্ত দৰ্শনাধিক আকৰ্ষণ কৰিবলৈ ব্যতিক্ৰমী ৰূপত মণ্ডপ নিৰ্মাণ কৰা হৈছে দুৰ্গা পূজা উপভোগ কৰিবলৈ কলকাতাত উপস্থিত হৈছে ৱেষ্ট ইণ্ডিজৰ কিংবদন্তী ক্ৰিকেটাৰ ব্ৰায়ান লাৰা বাংলাদেশৰ দুৰ্গা পূজাত নিৰাপত্তাৰ ক্ষেত্ৰত কোনো বিপদ নাই বুলি লেফটেনেণ্ট জেনেৰেল জাহাংগীৰ আলম চৌধুৰীয়ে প্ৰকাশ কৰিছে দেওবাৰে বিয়লি ঢাকাৰ ৰমনা কালিমান্দি পৰিদৰ্শন কৰি সাংবাদিকৰ আগত এই কথা প্ৰকাশ কৰে বাংলাদেশত দুৰ্গা পূজা যাতে সুকলমে হয় তাৰ বাবে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছে প্ৰতিটো পূজা কমিটিলৈ গৃহ পৰিক্ৰমা মন্ত্ৰালয়ৰ পৰা 8টা নিৰ্দেশনা প্ৰেৰণ কৰা হৈছে এই সময়ত গৃহ পৰিক্ৰমা উপদেষ্টাগৰাকীয়ে উচতনিমূলক মন্তব্য নকৰিবলৈ আহ্বান জনায় কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বান্দৰডুবি বন শিবিৰ এলেকাত কাষত আঘাতপ্ৰাপ্ত অৱস্থাত এটা বন্য হস্তী উদ্ধাৰ দেওবাৰী নিশা কাজিৰঙাৰ পৰা কাৰ্বি পাহাৰলৈ যোৱাৰ সময়ত হাতীটো আঘাতপ্ৰাপ্ত হোৱাৰ সন্দেহ আঘাতপ্ৰাপ্ত হাতীটোক উদ্ধাৰৰ চেষ্টা বন বিভাগৰ
আহমেদাবাদৰ ভালচাদৰ ডুংৰিৰ ভয়ংকৰ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই দহ খাৱৈত বাগৰিল এখন চাৰিচকীয়া বাহন দুৰ্ঘটনাগ্ৰস্ত বাহনখনত আছিল একেটা পৰিয়ালৰ চাৰিজন লোক সুৰাটৰ মহালক্ষ্মী মাতাজী ভ্ৰমণ কৰি উভতাৰ পথতে সংঘটিত হয় এই শোকাবহ দুৰ্ঘটনাটো পানবজাৰ আৰক্ষীৰ জালত দুৰ্ধৰ্ষ চিলনিচোৰ ইউনিচ আলী কিছুদিন পূৰ্বে ভঙাগড়ত মহিলাৰ ডিঙিৰ পৰা টানিছিল সোণৰ চেইন চি চি কেমেৰাৰ ফুটেজ অনুসৰি পানবজাৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে ইউনিচ আলীক পানবজাৰৰ পৰা ইউনিচে চুৰি কৰিছিল এখন বাইক আগৰতলাৰ শিৱনগৰত শিৱনগৰ মডাৰ্ণ ক্লাব আৰু আমৰা তৰুণ দল ক্লাবৰ উদ্যোগত দুৰ্গা পূজা ত্ৰিপুৰাৰ মুখ্যমন্ত্ৰী উদ্বোধন কৰে পূজা মণ্ডপ শিৱনগৰ পূজাৰ এইবাৰৰ থিম আমেৰিকাৰ অক্ষয়ধাম লেবাননত ইজৰাইলত ধাৰাবাহিক আক্ৰমণ বেইৰুতত ইজৰাইল ডিফেন্স ফৰ্চে ধ্বংস কৰিলে হিজবুল্লাৰ কেইবাটাও ঘাটি ইজৰাইলৰ বিমান আক্ৰমণত বেইৰুতত মৃত্যু 18 পেলেষ্টাইনী শৰণাৰ্থীৰ আহত 12 অধিক লোক মধ্যপ্ৰাচ্যত ক্ষতিগ্ৰস্ত আন্তঃৰাষ্ট্ৰীয় বাণিজ্যিক বিমান সেৱা লেবাননৰ পৰা ভিন্ন দেশে উদ্ধাৰ কৰিছে 600 অধিক নাগৰিকক আমেৰিকাই নিজ দেশলৈ উভতাই আনিছে 145 নাগৰিকক লেবাননৰ ৰাজধানী চহৰ বেইৰুতৰ পৰা ইস্তানবুললৈ দুখন বিশেষ বিমানেৰে আমেৰিকাৰ নাগৰিকসকলক লৈ যোৱা হয় ইজৰাইলত লেবাননৰ পৰা ধাৰাসাৰ ৰকেট বৰ্ষণ কৰিছে হিজবুল্লাই ইজৰাইললৈ 30টাতকৈ অধিক ৰকেট নিক্ষেপ কৰিছে হিজবুল্লাই যুদ্ধৰ মাজতে আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কমলা হেৰিছে ইজৰাইললৈ 157 মিলিয়ন ডলাৰৰ সাহায্য ঘোষণা কৰিছে আমেৰিকাৰ এই ঘোষণাই মধ্যপ্ৰাচ্যত যুদ্ধত প্ৰদান কৰিব এক নতুন মাত্ৰা ইজৰাইলৰ আক্ৰমণত হিজবুল্লাৰ নতুন মুৰব্বী হাছেম ছফিউদ্দিনৰ মৃত্যু শুকুৰবাৰৰ পৰা হাছেম ছফিউদ্দিনৰ সৈতে কোনো যোগাযোগ কৰিব পৰা নাই সংগঠনটোৱে শুকুৰবাৰে বেইৰুতত ইজৰাইলৰ বিমান আক্ৰমণত হিজবুল্লাৰ পৰৱৰ্তী মুৰব্বী হাছেম ছফিউদ্দিনৰ মৃত্যুৰ তথ্য প্ৰকাশ কৰিছে ছৌদি আৰৱৰ সংবাদ মাধ্যমে ভাৰত বাংলাদেশৰ মাজত প্ৰথমখন টি টুৱেণ্টি মেচত ভাৰতৰ জয়লাভ প্ৰথমে বেট ধৰি বাংলাদেশে ভাৰতক বান্ধি দিছিল 128 ৰাণৰ লক্ষ্য প্ৰত্যুত্তৰত 11 অভাৰ 5 বলতে লক্ষ্যত উপনীত হয় ভাৰত বাংলাদেশৰ বিৰুদ্ধে প্ৰথমখন খেলত অসম সন্তান জ্ঞান পৰাগৰ স্থান লাভ গোৱালিয়ৰৰ শ্ৰীমন্ত মাধৱৰাও সিন্ধিয়া ক্ৰিকেট ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল প্ৰথমখন টি টুৱেণ্টি চি পি এছ এফ আই ৰাষ্ট্ৰীয় খেলত মহানগৰীৰ মালিগাঁৱৰ জুৰি ডেকাৰ সফলতা তৃতীয়বাৰৰ বাবে অনুষ্ঠিত খেলত সোণৰ পদক লাভ কৰিবলৈ সক্ষম হৈছে বিশেষভাৱে সক্ষম খেলুৱৈগৰাকীয়ে ডিচেম্বৰ মাহত থাইলেণ্ডত অনুষ্ঠিত হ'বলগীয়া ৱৰ্ল্ড এবিলিটি গেমছ 2024ৰ বাবেও যোগ্যতা অৰ্জন কৰিছে জুৰিয়ে নেশ্যনেল ফটোগ্ৰাফি এণ্ড শ্বৰ্ট ফিল্ম প্ৰতিযোগিতাত জিলিকিল কাজিৰঙা ফ্লাড টাইম মেনেজমেণ্ট অফ এনিমেলছ ইন 2024 শীৰ্ষক চুটি ছবিখনে লাভ কৰিছে দ্বিতীয় পুৰস্কাৰ চলিত বৰ্ষৰ বানপানীৰ সময়ছোৱাত নিৰ্মাণ কৰা হৈছিল এই চুটি ছবিখন দ্ৰুত সংবাদ অব্যাহত ৰাখিম সময় হৈছে এটা বিৰতি সর্বোত্তম টিএমটি লগা এটো মাই থান স্টিল নহয় সস্তা হয় বস স্ট্রং মানে মাই থান স্টিল সর্বোত্তম টিএমটি লগা এটো মাই থান স্টিল নহয় আপুনি চাই আছে দ্রুত সংবাদ বাক্সাৰ থমনাত পৰম্পৰাগত মাছ মৰা উৎসৱ 5 সহস্ৰাধিক লোকে অংশগ্ৰহণ কৰে মাছ মৰা উৎসৱত হাতত জাকৈ পলু জাল আদি লৈ ডেকা বুঢ়া সকলো ওলাই আহিল মাছ মাৰিবলৈ বিগত প্ৰায় 42 বছৰ ধৰি চলি আহিছে এই পৰম্পৰা দুৰ্গোৎসৱৰ জৰিয়তে সমন্বয়ৰ বাৰ্তা হিন্দু মুছলমানৰ দক্ষিণ কামৰূপৰ গৰেমাৰীত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ নিদৰ্শন আইন শৃংখলা অটুট ৰখাৰ স্বাৰ্থত মুছলমানে পূজাস্থলীত দিয়ে পহৰা মছজিদত আজান দিলে হিন্দুৱে বন্ধ ৰাখে পূজা পাতল গোৱালপাৰা চহৰৰ চক বজাৰৰ জগন্নাথ পুৰীৰ ব্ৰথৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ প্ৰতিকূল বতৰৰ বাবে লেহেমীয়া গতিত চলিছে পূজাৰ আয়োজন নিৰ্মাণ সম্পূৰ্ণ হোৱাৰ পূৰ্বে পূজা মণ্ডপটোৱে আকৰ্ষণ কৰিছে ৰাইজক নলবাৰীৰ দুৰ্গোৎসৱত হিন্দু মুছলমানৰ সম্প্ৰীতি পূজাৰ বাবে মুছলমান লোকে দান হিচাপে আগবঢ়ালে দুৰ্গাৰ প্ৰতিমা নলবাৰীৰ চান্দকুছি ঘিল্লাৰ চকৰ 24 সংখ্যক দুৰ্গা পূজাত এইবাৰ মজিব আলীয়ে দান কৰিছে মা দেৱী দুৰ্গাৰ প্ৰতিমা কলিয়াবৰৰ হাতীমূৰাত প্ৰতিষ্ঠিত মহিষমৰ্দিনী দুৰ্গা মন্দিৰত 280 বছৰে নিৰলে চলিছে মা দুৰ্গাৰ উপাসনা বৈদিক ধ্বনিৰে মুখৰিত হাতীমূৰা পাহাৰৰ চূড়া প্ৰমত্ত সিংহই দশভূজাত দুৰ্গা গোসানীৰ মূৰ্তি কটাই প্ৰতিষ্ঠা কৰিছিল হাতীমূৰা দুৰ্গা মন্দিৰ 106 বছৰত ভৰি দিলে ধাৰাপুৰ দুৰ্গা পূজাই এইবাৰ কৈলাশ পৰ্বতৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে ধাৰাপুৰ দুৰ্গা পূজাৰ মূল প্ৰৱেশদ্বাৰ 4-দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব ধাৰাপুৰৰ দুৰ্গা পূজা
কলিয়াবৰত শাৰদ উৎসৱৰ প্ৰস্তুতি প্ৰতিকূল বতৰকো নেওচি প্ৰতিপদৰ প্ৰথম তিথিৰ পৰাই শক্তিপীঠসমূহত চলিছে পূজা অৰ্চনা উখল মাখল কলিয়াবৰৰ অন্যতম জাগ্ৰত উপাসনাস্থলী জখলাবন্ধাৰ কদমতলী কালী মন্দিৰ গহপুৰৰ স্থায়ী শ্ৰী শ্ৰী দুৰ্গা মন্দিৰতো চলিছে নৱৰাত্ৰি পূজা শতবৰ্ষ গৰকিলে গহপুৰৰ দুৰ্গা মন্দিৰটোৱে গহপুৰৰ ব্যৱসায়িক সংস্থাৰ উদ্যোগত দুৰ্গোৎসৱৰ প্ৰস্তুতি বাইহেটা চাৰিআলিৰ দুমনি চকীত দুৰ্গোৎসৱৰ প্ৰস্তুতি দেৱী দুৰ্গাৰ প্ৰতিমা প্ৰতিষ্ঠাৰ বাবে পূজা সমিতিয়ে লৈছে কৈলাশ পৰ্বতৰ আৰ্হি সোণালী জয়ন্তী বৰ্ষগৰকা পূজাখনৰ এইবাৰৰ বাজেট 27 লাখ টকা ৰহাৰ পুৰণা চাৰিআলি দুৰ্গা পূজা উৎসৱ উদযাপন সমিতিৰ উদ্যোগত আটক ধুনীয়াকৈ পূজা মণ্ডপ তৈয়াৰ কৰা হৈছে নৱৰাত্ৰি গুহাৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে পূজা মণ্ডপ প্ৰতিকূল বতৰৰ মাজতে চলিছে দুৰ্গোৎসৱৰ প্ৰস্তুতি ধুবুৰীৰ গৌৰীপুৰৰ ৰাজ পৰিয়ালত ঐতিহ্যমণ্ডিত ৰজাঘৰীয়া 404 সংখ্যক দুৰ্গা পূজাৰ ব্যাপক প্ৰস্তুতি 1620 চনতে আৰম্ভ হৈছিল পূজাভাগ ৰজাঘৰীয়াৰ এই পূজাখনৰ এটি বিশেষ পৰম্পৰা হ'ল কুহিলাৰে নিৰ্মিত দেৱী দুৰ্গাৰ পথ মাজুলীৰ নামনি অঞ্চলত সোৱণশিৰি নদীৰ ব্যাপক খহনীয়া নামনি মাজুলীৰ মলয়া চাপৰিৰ বিঘাই বিঘাই কৃষিভূমিত জাহ গৈছে সোণশিৰিৰ বুকুত কেৱল কৃষিৰ ওপৰত নিৰ্ভৰশীল মলয়া চাপৰিৰ কৃষকৰ মাজত এতিয়া হাহাকাৰ অৱস্থা শোণিতপুৰৰ বৰচলাৰ বৰাগাঁও শিমলুগুৰিত নৱৰাত্ৰিৰ উৎসাহ উদ্দীপনা শিমলুগুৰিত সাৰ্বজনীন দুৰ্গা পূজা সমিতিৰ সোণালী জয়ন্তী বৰ্ষ উপলক্ষে অনুষ্ঠিত হৈছে নৱৰাত্ৰি পূজা দেৱী দুৰ্গাৰ আশীষ ল'লে ভিন্ন প্ৰান্তৰ ভক্তই 124 বছৰীয়া হ'ল পুৰণি গুদামৰ কাঠৰ প্ৰতিমাৰ দুৰ্গোৎসৱ কাঠৰ প্ৰতিমাৰে পুৰণি গুদামবাসীয়ে 1901 চনৰ পৰা উদযাপন কৰি আহিছে দুৰ্গোৎসৱ লেৰেলা খনিকৰে মা দুৰ্গাৰ বিসৰ্জনৰ বেদনা সহ্য কৰি নোৱাৰি কাঠৰ প্ৰতিমাৰে আৰম্ভ কৰিছিল পূজাভাগ কামৰূপ জিলাৰ বাইহাটা চাৰিআলিৰ অতি পুৰণি প্ৰতিমা বিপণীৰ মনসা ভাণ্ডাৰত পূজাৰ ব্যস্ততা প্ৰতিমা নিৰ্মাণৰ বাবে দিনে নিশাই একাকাৰ কৰিছে মৃৎশিল্পীয়ে প্ৰায় 50 বছৰৰ পুৰণি বিপণীখনে ভিন্ন প্ৰান্তলৈ যোগান ধৰে প্ৰতিমা ৰঙিয়াৰ পূজাৰ বজাৰত নাই গ্ৰাহকৰ ভিৰ গ্ৰাহকৰ বাবে বুণ্ডা পৰ কাপোৰৰ ব্যৱসায়ীসকলৰ অনলাইন ব্যৱস্থা আৰু শ্বপিং মলসমূহৰ বাবে বিপদত পৰিছে কাপোৰৰ ক্ষুদ্ৰ ব্যৱসায়ীসকল ৰঙিয়াৰ তুলসীবাৰীত কাপোৰৰ ব্যৱসায়ীসকলৰ হাহাকাৰ অৱস্থা তামাৰহাটৰ সাৰ্বজনীন দুৰ্গা মন্দিৰত পূজাৰ প্ৰস্তুতি দুৰ্গোৎসৱ উপলক্ষে আটক ধুনীয়াকৈ সজাই পৰাই তোলা হৈছে মন্দিৰটো দুৰ্গোৎসৱ উপলক্ষে বিভিন্ন প্ৰকাৰৰ ফুল আৰু আলোকসজ্জাৰে সজাই তোলা হ'ব মন্দিৰ প্ৰাংগণ মংগলদৈত 72ৰ ভাষা আন্দোলনৰ শ্বহীদ মোজাম্মিল হকৰ স্মৃতি দিৱস পালন মংগলদৈ শ্বহীদ মোজাম্মিল হক স্মৃতি উদ্যানত দৰং জিলা সাহিত্য সভা আৰু শ্বহীদ মোজাম্মিল হক স্মৃতি ৰক্ষা সমিতিৰ উদ্যোগত দিনজোৰাকৈ দিৱস পালন কৰা হৈছে চামগুৰিৰ লুচুং চাহ বাগিচা আৰু আমলখী চাহ বাগিচাত আনন্দমুখৰ পৰিৱেশ অসম চৰকাৰে চাহ শ্ৰমিকসকলক প্ৰদান কৰিলে পূজাৰ 20% বোনাছ বোনাছ প্ৰদানৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ চাহ শ্ৰমিকসকলৰ প্ৰতিকূল বতৰৰ বাবে বিপদত শিৱসাগৰৰ মৃৎশিল্পীসকলে সম্পূৰ্ণ কৰিব পৰা নাই দুৰ্গাৰ প্ৰতিমাসমূহৰ নিৰ্মাণ কাৰ্য মাটিৰ প্ৰতিমাসমূহ শুকুৱাবলৈ গৈ বিপাঙত পৰিছে শিৱসাগৰ চহৰৰ গণপতিস্থিত উমা শিল্পালয়ৰ মৃৎশিল্পীসকল হোজাই মুৰাজহাৰত যুৱকৰ ক্ষত বিক্ষত মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃত যুৱকজন আছাবুদ্দিন ওৰফে ফয়চল মুৰাজহাৰৰ বান্দৰমেলা গাঁৱৰ এটা পুখুৰীত উদ্ধাৰ মৃতদেহ যুৱকজনৰ হত্যাৰ অভিযোগ পৰিয়ালৰ আৰক্ষীয়ে উদ্ধাৰ কৰিছে মৃতদেহ মৰাণৰ পিয়লি নগৰত মাৰপিটৰ ঘটনা ভূমি বিক্ৰীৰ নামত মহিলাক প্ৰবঞ্চনা কৰাৰ অভিযোগ মহিলাগৰাকীৰ আক্ৰমণত আহত ভূমিৰ গৰাকী আহত লোকজন দেৱেন্দ্ৰ শৰ্মা আহত লোকজনক ভৰ্তি কৰোৱা হৈছে চিকিৎসালয়ত উচ্চ ন্যায়ালয়ৰ নিষেধাজ্ঞাৰ মাজতে লামডিঙত লটাৰী খেল লামডিং আৰক্ষীক মেনেজাৰে আয়োজকে খেল পতাৰ অভিযোগ মেনেজ কৰি খেল পতাৰ অভিযোগ উত্থাপন কৰা হৈছে মোবাইলে ভাইৰেল লটাৰী খেলখনৰ ফলাফল লামডিঙৰ ব্ৰিকফিল্ড কলনীৰ শীতলা মন্দিৰৰ সাহায্যতহে অনুষ্ঠিত হৈছিল এই খেলখন আয়োজক সমিতিৰ বিৰুদ্ধে আৰক্ষীয়ে ব্যৱস্থা নোলোৱাৰ অভিযোগ লটাৰী খেল অনুষ্ঠিত হৈ যোৱাৰ পাছত ঘটনাস্থলীত অভিযান চলাইছিল আৰক্ষীয়ে খেলখনৰ বাবে চপোৱা হৈছিল 8 লাখ টিকট লটাৰী খেলখনত ৰাজনৈতিক নেতাও জড়িতৰ অভিযোগ উত্থাপন হৈছে নগাঁৱৰ চামগুৰিৰ ভাটিয়া খালিত গৰু চুৰিক কেন্দ্ৰ কৰি উত্তপ্ত পৰিস্থিতি ৰাইজে গৰুভৰ্তি বাহনসহ খেদি খেদি আটক কৰিলে গৰু চোৰক থিত চোৰটোক চামগুৰিৰ বৰমাৰ হায়াতুল ইছলাম ৰাইজে ভাঙি চুৰমাৰ কৰিলে বাহনখনৰ পৰা জব্দ 100টা চোৰাং গৰু নুমলীগড়ত পথ দুৰ্ঘটনাত নিহত 3জন লোক নুমলীগড়ৰ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত ভয়াৱহ পথ দুৰ্ঘটনা নিয়ন্ত্ৰণ হেৰুৱাই গছত খুন্দা মাৰিলে তীব্ৰবেগী টাটা টিয়াগো বাহনে দুৰ্ঘটনাত আহত 8জন লোক
নুমলীগড়ত পথ দুর্ঘটনাত দুজন অভিযন্তা আর এজন ঠিকাদারের মৃত্যু। নিহত অভিযন্তা দুজন দেবজিৎ বরদলৈ আর পার্থ প্রতিম বাংঠাই। এনআরএলর পি কে সি নামের ঠিকা প্রতিষ্ঠানের অভিযন্তা আছিল দুয়ো। দুর্ঘটনাত মৃত্যু খাবতি ললে ঠিকাদার বীরিঞ্চি বরাই। আহত ভৃগু শর্মা আর কল্পজ্যোতি শইকীয়া নামের আন দুজন লোক চিকিৎসাধীন। নলবাৰীৰ শোলমাৰাত ভয়ংকৰ পথ দুৰ্ঘটনা। বাহনসহ পুখুৰীত পৰি বাহনৰ ভিতৰতে আবদ্ধ হৈ মৃত্যু হ'ল এজন লোকৰ। মৃত লোকজন ব্যৱসায়ী ধ্ৰুৱ তালুকদাৰ। গুৱাহাটীৰ হোটেলত ব্যৱসায় কৰিছিল ধ্ৰুৱ তালুকদাৰে। পথৰ কাষতে থকা উন্মুক্ত পুখুৰীৰ বাবে এই দুৰ্ঘটনা সংঘটিত হোৱাৰ সন্দেহ। জিএমচিএইচৰ ছাত্ৰী নিবাসত নিচাসক্ত যুৱকৰ সন্ত্ৰাস। মহিলা চিকিৎসকৰ কোঠাত আত্মহননৰ অপচেষ্টা কৰিলে মিৰ্জাৰ এজন যুৱকে। তিনি নম্বৰ হোষ্টেলত সংঘটিত হয় এই ঘটনা। ঘটনা সংঘটিত কৰা যুৱকজনক সংকটজনক অৱস্থাত চিকিৎসাধীন কৰোৱা হয় জিএমচিএইচত। 2 অক্টোবৰৰ পৰা জিএমচিএইচতে চিকিৎসাধীন হৈ আছিল যুৱকজন। 4 অক্টোবৰত ঘৰলৈ যাবলৈ দিয়া হৈছিল যুৱকজনক। ঘৰলৈ গৈ থকা অৱস্থাতে হঠাৎ বাহনৰ পৰা পলায়ন কৰিছিল যুৱকজনে। তাৰ পাছতে গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ৰ ছাত্ৰী নিবাসত প্ৰৱেশ কৰিছিল যুৱকজনে। আৰু এয়া আছিল দ্ৰুত সংবাদ। নমস্কাৰ। সৰ্বোত্তম টিএমটি লগা এইটো মাইথান ষ্টীল নহয়, সস্তা হয় বস। ষ্ট্ৰং মানে মাইথান ষ্টীল। প্রথম